অকল রাখি করব লাগে এমএলএ এমপির র্যাঙ্ক হোক চিফ সেক্রেটারির উপর ডিস্ট্রিক্ট শাসন যাত্রার তলত উই শুড বি স্ট্রেট ক্ষমতায় বারুকৈ মূৰত ধৰিছে চেয়াৰমেন আলী আহমেদৰ ডিচি মুখ্য অভিযন্তাক ৰাজহুৱা সভাত অশালীন বাক্যৰে গালি চেয়াৰমেনৰ মই আপোনাক অনুৰোধ জনাইছো নেক্সট মিটিংত দিছ ব্লাডি শিপ শুড বি বুক ইন টু হু ইজ দ্যাট গাই আমি ৰাইজৰ প্ৰতিনিধি এক লাখ মানুহৰ প্ৰশ্ন হ'লো আইএছ হৈ আহিছে মহাৰাজা হোৱা নাই দে আৰ সাৰ্ভেণ্ট অফ পিপল উই আৰ সাপোজ টু সাৰ্ভ দ্য পিপল হাউ দিছ ব্লাডি ডেপুটি কমিশনার ক্যান টেক ডিসিশন এগেইনস্ট আওয়ার রেজলিউশন ক্ষমতায় মূৰত ধৰা চেয়াৰমেনৰ সদম্ব ঘোষণা মুখ্য সচিব ডিচি বিধায়ক সাংসদৰ তলত তেনে ক্ষেত্ৰত কোন সাহসত বিধায়কক অমান্য কৰে জিলা আয়ুক্ত গড়কাপ্তানীৰ মুখ্য অভিযন্তাই দাঁত মুখ গৰচি চেয়াৰমেনৰ ঘোষণা ডিচিক আখিকণি দিব অল অফিচাৰ্ছ দি পিপল ইজ সুপ্ৰিম দিস ব্লাডি আইএছ অফিচাৰ ক্যান ডেয়ার টু রাইট দ্যাট আনি আছো মঙ্গলবাৰে শিক্ষা দিবলৈ মঙ্গলবাৰ নহয় 15 তাৰিখে নিজ সমষ্টিৰ এক ৰাজহুৱা সভাত বৰপেটাৰ কংগ্ৰেছী সাংসদ আব্দুল খালেকক সন্মুখত লৈ কংগ্ৰেছৰ পৰা নিলম্বিত চেয়াৰমেন আলীৰ এই অপলাপ ভাষণত চেয়াৰমেনৰ দাবী তেওঁ আৰু সাংসদ খালেক একলগ হলে বৃদ্ধি হ'ব শক্তি বাৰে বাৰে সাংসদ খালেকক ব্যস্ত আখ্যা দি কাৰ্যৰত ধোঁৱা তুলসীৰ পাত সজাই বা এক প্ৰকাৰৰ তৈলমৰ্দন কৰি চেয়াৰমেনৰ গালি আমোলাক আমি দুজন যদি একেলগে থাকো বহুত শক্তি হ'ব কিন্তু যদি দুইজন দুইফালে যাওঁ এই বিষয়াসকলে লাই পায় বিশেষকৈ চুৰবোৰে লাই পায় বেছিকৈ হয়তো আপুনি ব্যস্ত আছিলে চোৱা নাই হাউ দি ব্লাডি ডিচি কুড পুট আপ দেট তাক ধৰিব লাগিব এম পি চাহ বহুত ব্যস্ত মানুহ পাব্লিক প্ৰতিনিধি তেওঁ নাচাব পাৰে হাউ দি ডিচি কুড ডু ইট এফালে আমোলাক গালি আনফালে যি দলে নিলম্বিত কৰি ৰাখিছে সেই দল কংগ্ৰেছৰ এই সাংসদক ৰাজহুৱা তৈলমৰ্দন চেয়াৰমেনৰ ইয়াৰ ৰহস্য কি ৰাজনীতিৰ ভূৰসাসকলৰ দাবী সাংসদ খালেকৰ হাতত ধৰি পুনৰ কংগ্ৰেছ নেতৃত্বৰ আস্থাভাজন হোৱাৰ চেষ্টা চলাইছে চেয়াৰমেন আলী আহমেদে কাৰণ সমষ্টি পুনৰনিৰ্ধাৰণে বাঘবৰ বিলুপ্ত কৰাৰ পাছত নৱগঠিত মন্দিয়া হ'ব চেয়াৰমেনৰ পৰৱৰ্তী লক্ষ্য নৱগঠিত মন্দিয়াত অন্তৰ্ভুক্ত হৈছে সাংসদ খালেকৰ গৃহ সমষ্টি পূৰ্বৰ জনিয়াৰ বহু এলেকা ইফালে পূৰ্বৰ জনিয়া সমষ্টিৰ বিধায়ক তথা AIDFৰ মুৰব্বী বদৰুদ্দিন আজমলৰ অতি আস্থাভাজন ৰফিকুল ইছলামে কোনো কাৰণত এৰি নিদিব মন্দিয়া সমষ্টি সেই অংকলৈ চাই মন্দিয়াত চেয়াৰমেনক লাগিব খালেকৰ সমৰ্থন আৰু সেই আশাতেই বৈদিক খালেকৰ সৈতে একে মঞ্চত চেয়াৰমেনৰ হাঁহি ধেমালিৰ এই দৃশ্য বন্দী হৈ ৰ'ল কেমেৰাত ইফালে পূৰ্বৰ কংগ্ৰেছক কৰা সমালোচনাৰ চোক কমাই কিছু ইংগিত দিছে চেয়াৰমেন আলী আহমেদেও ৰাজনৈতিক দল কংগ্ৰেছক ছটামান প্ৰশ্ন কৰিছোঁ বাৰে বাৰে কৈ আহিছোঁ যদি তেওঁলোকে ছটা প্ৰশ্নৰে ধনাত্মক উত্তৰ দিয়ে মই কংগ্ৰেছ আজীৱন কোনো টিকেট নিবিচাৰোঁ কিন্তু যদি তেওঁলোকে যিকোনো এটা প্ৰশ্নৰ যদি ঋণাত্মক উত্তৰ দিয়ে সেইদিনাখনে কাল বিলম্ব নকৰাকৈ মই কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰিম ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।